সকলোকে নমস্কাৰ আৰু সুপ্ৰভাত জনাই আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ। যোৱাৰ ৰাতি ভিডিঅ' এটা দিছিলোঁ য'ত জনাইছিলোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ে এখন নোটিছ দিছে, যিখন নোটিছৰ জৰিয়তে এইবাৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত 4 ইয়াৰ আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেমৰ ফাৰ্ষ্ট ছেমিষ্টাৰত নামভৰ্তি কৰিছিলে তেওঁলোকক গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো সমৰ্থ পৰ্টেল আছে তাত ৰেজিষ্ট্ৰেশ্যন কৰিব দিছে। গতিকে এই ভিডিঅ'টোত মই আপোনালোকক গুৱাহাটী বিশ্ববিদ্যালয়ে দিয়া যিটো গাইড আছে যে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব সেইটোৰ ওপৰত কৈ দিব বিচাৰিছোঁ, কেনেকৈ ক'ত কি কৰিব লাগিব। গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া আহকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাওক, এইখন গুৱাহাটী বিশ্ববিদ্যালয়ে তেওঁলোকৰ ৱেবছাইটত এনেক্সাৰ হিচাপে দিছিলে আৰু ইয়াত আপোনালোকৰ যিটো প্ৰচেছ আছে প্ৰচেছটো এক্সপ্লেইন কৰিছে তেওঁলোকে। এতিয়া যিটো আপোনালোকৰ লগ ইন কৰাৰ অপশ্যন আছে, যেতিয়া আপোনালোকে এই যি ৱেবছাইটৰ লিংক আছে লিংকত ক্লিক কৰিব, যিটো ৱেবছাইটলৈকে ৰিডাইৰেক্ট হ'ব, তাত ক্লিক কৰাৰ পিছত আপোনালোকে তিনিটা ইণ্টাৰফেচ পাব বা তিনিটা অপশ্যন পাব হোম পেজত, আৰু মই সেইটো আপোনালোকক দেখাই দিব বিচাৰিছোঁ এবাৰ ৱেবছাইটটো কেনেকৈ আহিব। অ'কে, এইটো হৈছে আপোনালোকৰ ৱেবছাইটটো। এই ৱেবছাইটটোত আপোনালোকে যেতিয়াই ক্লিক কৰিব, লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি থৈ দিম। ইয়াত তিনিটা অপশ্যন পাব, এটা হৈছে লগ ইন, এটা হৈছে নিউ ৰেজিষ্ট্ৰেশ্যন আৰু এটা হৈছে ৰিছেট। এতিয়া ইয়াত যিটো লগ ইন আছে, লগ ইনতটো কি কৈছে সেইটো আপোনালোকক কৈ দিব বিচাৰিছোঁ। লগ ইনত যদি আপোনালোকে ক্লিক কৰে, ইয়াত কোনে ক্লিক কৰিব পাৰিব বা কাৰ বাবে এই যিটো অপশ্যন আছে অপশ্যনটো হ'ব যিসকলে ইতিমধ্যে ৰেজিষ্টাৰ্ড কৰিছে, গতিকে তেওঁলোকে ডাইৰেক্ট লগ ইন কৰিব পাৰে। ইয়াৰ পিছত যিসকলে এইবাৰ নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব তেওঁলোকে কি কৰিব লাগিব, ইয়াত আপোনালোকৰ যিটো নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যন পাইছে এই নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিব লাগিব। আৰু এটা অপশ্যন আছে, সেইটো অপশ্যন হৈছে যে ৰিছেট পাছৱৰ্ড। কোনোবা আমাৰ বন্ধু বান্ধৱীয়ে বা আমাৰ যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ যিটো পাছৱৰ্ড আছে পাছৱৰ্ডটো পাহৰিছে, তেতিয়াহ'লে তেওঁলোকে ৰিছেট পাছৱৰ্ডত গৈ তেওঁলোকৰ যিটো পাছৱৰ্ড আছে সেইটো ৰিজেনেৰেট কৰিব পাৰিব। এতিয়া যিটো এনৰলমেণ্ট নাম্বাৰ আছে, এনৰলমেণ্ট নাম্বাৰটো যিসকল ছাত্ৰ ছাত্ৰীয়ে 2023 বৰ্ষত নামভৰ্তি কৰিছিলে তেওঁলোকক ইতিমধ্যে দিয়া হৈছে, আৰু তেওঁলোকৰ লগত যদি এতিয়া এনৰলমেণ্ট নাম্বাৰটো নাই তেতিয়াহ'লে তেওঁলোকৰ যি মহাবিদ্যালয় আছে মহাবিদ্যালয়ৰ লগত কণ্টেক্ট কৰিব দিছে, আৰু তেওঁলোকৰ জৰিয়তে তেওঁলোকে কি কৰিব পাৰিব, তেওঁলোকৰ যিটো এনৰলমেণ্ট নাম্বাৰ আছে বা লগ ইন যিটো ইনফৰমেশ্যন আছে তাৰ পৰা তেওঁলোকে কালেক্ট কৰিব পাৰিব। এতিয়া আহিব বিচাৰিছোঁ যে নিউ ৰেজিষ্ট্ৰেশ্যন বা নিউ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। গতিকে 2024 বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তি কৰিছিলে তেওঁলোকৰ বাবে এই যিটো বা এই সময়খিনিৰ পিছত ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব গৈ আছে। প্ৰথমতে তেওঁলোকে কি কৰিব লাগিব, নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। মই ইতিমধ্যে আপোনালোকক নিউ ৰেজিষ্ট্ৰেশ্যন কৰোঁতে কেনেকৈ কি আহিব সেইটো দেখাই দিব বিচাৰিছোঁ বা আপোনালোকক ক্লিক কৰি দেখালোৱে। এতিয়া ইয়াত আপোনালোকৰ কেনেকৈ কি আহিছে চাব। ইয়াত প্ৰথমতে আপোনালোকৰ ইয়াত লিখিছে যে প্ৰগ্ৰেমটো ছিলেক্ট কৰিব লাগিব। প্ৰগ্ৰেমটো আমি কেনেকৈ ছিলেক্ট কৰিম, ইয়াত চাওক আমি আহিলোঁ, আহি ইয়াৰ পৰা যিটো অপশ্যনে আপোনালোকৰ শুদ্ধ বুলি ভাবে সেইটো আপোনালোকে ইয়াৰ পৰা ল'ব পাৰিব। জাষ্ট আপোনালোকে এটা কাম কৰিব পাৰে, ইয়াত চাৰ্চ অপশ্যনত গৈ BA টাইপ যদি কৰে তেতিয়াহ'লে BAৰ ভিতৰত যিখিনি আছে সেই গোটেইখিনি ইয়াত আপোনালোকৰ আহিব। ঠিক সেইদৰে যদিহে আপোনালোকে BCOM টাইপ কৰে তেতিয়াহ'লে BCOMটো আহিব, নহ'লে আপোনালোকে এটা কি কৰিব পাৰে, তলত এনেকৈ স্ক্ৰল ডাউন কৰিব পাৰে। ইয়াত আমি নিশ্চয় BAৰ যিটো অপশ্যন আছে BAৰ অপশ্যনটো নিৰ্বাচন কৰিম, কিন্তু আপোনালোকৰ যদি বেলেগ অপশ্যনো আছে বা বেলেগ যদি কোৰ্চ আছে কোৰ্চটো আপোনালোকে ছিলেক্ট কৰিব পাৰিব। যেনে এইটো GUCOM, যদি কম মানে কি বেচেলৰ অফ কমাৰ্চ, অৰ্থাৎ আমি যিটো BCOM বুলি কওঁ সেইটো ইয়াত আপোনালোকৰ বুজাইছে। এতিয়া যিটো আপোনালোকৰ BA থাকিব সেই BAটো আপোনালোকৰ আহিব GUFOA BA, এইটো আহিব আপোনালোকৰ আৰ্টছৰ কাৰণে। ইয়াৰ পিছত আপোনালোকৰ যিটো নাম আছে এই নামটো ইয়াত দিব লাগিব। মোড অফ ৰেজিষ্ট্ৰেশ্যন, যিহেতুকে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পোৱাই নাই গুৱাহাটী বিশ্ববিদ্যালয়, গতিকে আমি ইয়াত এনৰলমেণ্ট নাম্বাৰটোৱে ছিলেক্ট কৰিব লাগিব। এনৰলমেণ্ট নাম্বাৰ ছিলেক্ট কৰাৰ পিছত আমি ইয়াত কি কৰিম, এনৰলমেণ্ট নাম্বাৰটো টাইপ কৰিম। টাইপ কৰি ইয়াত আমাৰ এটা দেখিছে আপোনালোকে কেপচা, এই যিটো কেপচা আছে এই কেপচাটো আমি ইয়াত
টাইপ কৰিম টাইপ কৰি সাবমিটত ক্লিক কৰিম যেহেতুকে মোৰ লগত এতিয়া কোনো ধৰণৰ ষ্টুডেন্টৰ ডাটা নাই গতিকে গুৱাহাটী বিশ্ববিদ্যালয়ে যিখন গাইডলাইন দিছে গাইডলাইনখনৰ ওপৰতে মই এতিয়া ক'ব লাগিব যিকিনো কাৰোবাৰ যদি কিবা সমস্যা হয় তেতিয়াহ'লে ডেসক্ৰিপচন বক্সত মই WhatsApp গ্ৰুপ এটাৰ লিংক দি থৈছো তাতে এড হৈ কিনে নিশ্চয় আপোনাৰ যেটো সমস্যা আছে সমস্যাটো অৱগত কৰিব যিমান পাৰো সিমান সহায় কৰিবৰ বাবে চেষ্টা কৰিম এতিয়া আমি যেতিয়া সাবমিট কৰিম সাবমিট কৰাৰ পিছত এটা নতুন উইন্ডো কি হ'ব খোল খাব আৰু এই যি নতুন উইন্ডো খোল খাব তাত আপোনালোকে কি কৰিব লাগিব দুটা তিনিটা মান ডিটেইলছ দিব লাগিব এটা আছে আপোনালোকৰ যেটো মোবাইল নম্বৰ দুই নম্বৰটো হৈছে আপোনাৰ যেটো ইমেইল আইডি আছে মনত ৰাখিব যেটো মোবাইল নম্বৰ আৰু ইমেইল আইডি আছে এই মোবাইল নম্বৰ আৰু ইমেইল আইডিটো আপোনালোকে নিজত দিব আৰু বহুত কেয়াৰফুলি টাইপ কৰিব মোবাইল নম্বৰ আৰু ইমেইল আইডি কাৰণ আমাৰ বহুত ছাত্ৰ ছাত্ৰীয়ে মোবাইল নম্বৰ আৰু ইমেইল আইডিটো টাইপ কৰোতে ভুল কৰাৰ পিছত তেওঁলোকৰ ওটিপি সেন্ড নহয় তেওঁলোকৰ ইমেইল আইডিটো পাহৰি যায় গতিকে যেতিয়ালৈকে আপোনালোকৰ যেটো কোৰ্স আছে কোৰ্সটো কমপ্লিট নহয় তেতিয়ালৈকে আপোনালোকে আপোনাৰ মোবাইল নম্বৰটো চেঞ্জ কৰিব নোৱাৰে ইমেইল আইডিও চেঞ্জ কৰিব নোৱাৰে তাৰপিছত সাবমিট যেটো অপচন আছে সাবমিট অপচনত জাস্ট ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত কি হ'ব আপোনাৰ যেটো মোবাইল আছে সেই মোবাইল নাম্বাৰত এটা মেইল বা এটা এসএমএস সেন্ড হ'ব আৰু তাত এটা ওটিপি যাব ওটিপিটো আপোনালোকে ওটিপি ঠাইত আহিব ওটিপি ঠাইত আপোনালোকে কি কৰিব লাগিব সাবমিটত ক্লিক কৰিব লাগিব ওটিপিটো দি সাবমিটত ক্লিক কৰিব লাগিব এতিয়া যেতিয়া আপোনালোকৰ যেটো ওটিপি আছে ওটিপিটো ভেৰিফাই হ'ব এইবাৰ আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ এটা নতুন পাসওয়াৰ্ড ক্ৰিয়েট কৰিব লাগিব আৰু এই যে পাসওয়াৰ্ড আছে এই পাসওয়াৰ্ডটো আপোনালোকে মনত ৰাখিব লাগিব আৰু এনেকুৱা এটা পাসওয়াৰ্ড দিব যেটো পাসওয়াৰ্ড আপোনালোকৰ মনত ৰখাত সহজ হয় নহলে পাসওয়াৰ্ডটো পিছত পাহৰি যাব কেতিয়াবা ওটিপি সেন্ড নহয় কেতিয়াবা ৰিসেট পাসওয়াৰ্ড বা ফৰগেট পাসওয়াৰ্ড কৰিলেও ওটিপি সেন্ড নহয় গতিকে সমস্যাৰ সন্মুখীন হ'ব পাৰে গতিকে পাসওয়াৰ্ডটো মনত থকা দিব ইয়াৰ পিছত আমি কি কৰিব লাগিব যেটো সাবমিট অপচন আছে সাবমিট অপচনত ক্লিক কৰিব লাগিব ইয়াৰ পিছত আপোনালোকৰ ইউজাৰ আইডি আৰু বা ইউজাৰ আইডি বা ইউজাৰ নেম যিয়ে নকয় ইউজাৰ নেম আৰু পাসওয়াৰ্ড জেনাৰেট হৈ যাব এটো আপোনালোকে নোট ডাউন কৰি থৈ দিব আপুনি বহি হওক বা আপোনালোকৰ কিতাপত য'ত নহয় এটো আপোনালোকে লিখি থৈ দিব কাৰণ পিছত আপোনালোকৰ কি হ'ব এটো প্ৰয়োজন হ'ব ইয়াৰ পিছত আমি কোৰ্স কেনেকৈ সিলেক্ট কৰিম এতিয়া চাওক এবাৰ আমি আকৌ এই যেটো ওয়েবসাইট আছে এই ওয়েবসাইটটোলৈকে আহি লগইনত ক্লিক কৰি লগইন কৰিব লাগিব নতুনকৈ গটিকে ইয়াত আমি আকৌ আমাৰ যেটো এনৰোলমেন্ট নাম্বাৰ আছিল আৰু পাসওয়াৰ্ড আছিল হেতু দি ইয়াত আমি কি কৰিম লগইনত ক্লিক কৰিম আৰু যেতিয়া আপোনালোকে লগইনত ক্লিক কৰিব তেতিয়া এটা অপচন পাব ক্লিক হিয়াৰ বুলি এনেকৈ এটা অপচন আহিব ক্লিক হিয়াৰ আৰু ক্লিক হিয়াৰত যেতিয়া আপোনালোকে ক্লিক কৰিব আপোনালোকৰ বিভিন্ন ধৰণৰ কোৰ্সসমূহ তাত আহি যাব ঠিক আছে আৰু তাৰ পৰা আপোনালোকে কি কৰিব পাৰিব বিভিন্ন ধৰণৰ যিসমূহ আপোনালোকৰ কোৰ্স আছে কোৰ্সসমূহ সিলেক্ট কৰিব পাৰিব আৰু সেই যিসমূহ আপোনালোকৰ কোৰ্স আছে কোৰ্সসমূহ সিলেক্ট কৰিবৰ কাৰণে ইয়াত আপোনালোকে এটা অপচন পাব হেতু হৈছে ক্লিক হিয়াৰ টু সিলেক্ট ইউৰ কোৰ্স আপোনাৰ যেটো কোৰ্স হয় সেই কোৰ্সটো আপোনালোকে সিলেকশন কৰিব লাগিব আৰু তাত আপোনালোকে ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যিকেইটা কোৰ্স আছে কোৰ্স কেইটা সিলেক্ট কৰিব লাগিব আৰু তাৰ পিছত সাবমিট যেটো বটন আছে সাবমিট বটনত ক্লিক কৰিব লাগিব আৰু যেতিয়া আপোনালোকে সাবমিট বটনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ কি আহিব প্ৰিভিউ উইন্ডো এটা খোলাব আৰু প্ৰিভিউ উইন্ডোত আপোনালোকে এবাৰ আপোনাৰ যিকেইটা কোৰ্স সিলেক্ট কৰিলে সেই সিলেক্ট কৰা কোৰ্স কেইটা ভেৰিফাই কৰিব পাৰিব তাৰ যদি হে আপোনালোকৰ যি কোৰ্স আছে কোৰ্স কেইটা ঠিকই আছে তেতিয়াহলে আপোনালোকে কি কৰিব পাৰিব আপডেট কোৰ্স সিলেকশনত ক্লিক কৰিব আপোনালোকৰ যেটো কোৰ্স আছে কোৰ্সটো আপডেট হৈ যাব তাৰপিছত কি হ'ব সাবমিট কোৰ্স সিলেকশন এটা অপচন পাব আৰু সাবমিট কোৰ্স সিলেকশনত যেতিয়াই ক্লিক কৰিব আপোনালোকৰ যেটো কোৰ্স আপোনালোকে সিলেক্ট কৰিলে এটো ফাইনালি সাবমিট হৈ যাব তাৰপিছত এটা পপআপ আহিব যত আপোনালোকৰ কনফাৰ্মেশন হৈ দিব যদি হে ওকেত ক্লিক কৰে তেতিয়ালে ফাইনালি কি হ'ব আপোনালোকৰ যিখন কোৰ্স আছে হেতু সিলেক্ট সাবমিট হৈ যাব তাৰপিছত এটা সাকসেসফুল মেসেজ আহিব যত থাকিব যে পেপাৰ কোৰ্স সাবমিটেড সাকসেসফুলি গটিকে এনেকে আপোনালোকৰ যেটো নাম আছে নামটো ৰেজিষ্ট্ৰেচন কৰিব লাগিব যদি আপোনালোকৰ মনত কিবা প্ৰশ্ন আছে কমেন্ট বক্সত সুধিব পাৰে নহলে ডেসক্ৰিপচন বক্সত থকা হোৱাটছআপত এড হৈ আমাৰ লগত কথা পাতিলে নিশ্চয় আপোনালোকক যিমান পাৰো সিমান সহায় কৰা হ'ব গটিকে E-PATHSHALA ইউটিউব চেনেলত আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও বিলাকে পাই থাকে আৰু ইয়ে আপোনালোকৰ যেটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগত অধ্যয়নৰ সম্পৰ্ক আছে বা অধ্যয়নৰ যেটো
যাত্ৰা আছে এই যাত্ৰাত সহায় কৰিব তাৰ বাবে আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থব ভিডিওটো যদি ভাল পাইছে লাইক কৰিব যদি ভিডিওটো শ্বেয়াৰ কৰিব পৰা বিধৰ হৈছে বুলি ভাবিছে তেতিয়াহলে শ্বেয়াৰ কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব